আৰু ইফালে ৰাজ্যত দ্বিতীয় গৰাকী চিকিৎসকৰ মৃত্যু কোভিড-19ত আক্ৰান্ত হয় মৃত চিকিৎসক গৰাকী তিনিচুকীয়াৰ ডক্টৰ পি কে শর্মা দুদিন পূৰ্বে AMCHত ভৰ্তি কৰা হৈছিল শর্মাক জটিল ৰোগত আক্ৰান্ত হৈ আছিল ডক্টৰ পি কে শর্মা ইয়াৰ পূৰ্বে AMCHৰ চিকিৎসক সকুৰ বিখ্যাত কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হৈছিল আৰু কেহটিয়াক তিনিচুকীয়াৰ চিকিৎসক ডক্টৰ পি কে শর্মাৰ মৃত্যু হয় কোভিড-19ত আক্ৰান্ত হৈ যোৰহাটত অনির্দিষ্ট কাললৈ বৃদ্ধি কৰা হল লকডাউন আজি পুৱা 7 বজাৰ পৰা সমগ্র যোৰহাটত আৰম্ভ লকডাউন পাইকাৰী আৰু খুচুৰা গেলামালৰ দোকানত অনুমতি প্ৰদান কৰা হৈছে পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈ খুলিব পাৰিব পাইকাৰী গেলামাল দোকান দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা গেলামাল দোকান খোলাৰ অনুমতি প্ৰদান কৰা হৈছে ইফালে শাক-পাচলি ফলমূলৰ দোকান যদি বন্ধ থাকিব এই ক্ষেত্ৰত হোম ডেলিভাৰী ব্যৱস্থা কৰা হৈছে শাক-পাচলি আৰু ফলমূলৰ ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস পানী পৰৱৰ্তী জাননী জাৰি নকৰাৰ ফলত যোৰহাটত অব্যাহত থাকিব সম্পূৰ্ণ লকডাউন অৱস্থাত এসপ্তাহৰ বাবে লকডাউন ঘোষণা কৰা হৈছিল কিন্তু গণসংক্ৰমণ অব্যাহত আছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি যোৰহাট জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত অনিৰ্দিষ্ট কাললৈ লকডাউন বৃদ্ধি কৰা হৈছে যোৰহাটত আজি পুৱা 7 বজাৰ পৰা সমগ্ৰ যোৰহাটত লকডাউন আৰম্ভ পাইকাৰী আৰু খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈ খুলিব পাৰিব পাইকাৰী গেলামালৰ দোকান দুপৰীয়া 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা গেলামালৰ দোকান খোলাত অনুমতি প্ৰদান কৰা হৈছে ইফালে শাক-পাচলি ফলমূলৰ হোম ডেলিভাৰী ব্যৱস্থা ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব মাছ মাংস পানী পৰৱৰ্তী জাননী জাৰি নকৰা পৰ্যন্ত যোৰহাটত থাকিব সম্পূৰ্ণ লকডাউন